আজি আমি শিকিম কিছুমান আদেশসূচক বাক্য। এইফালে আহা, কাম হিয়াৰ। এইপিনে চোৱা, লুক হিয়াৰ। এইটো লোৱা, টেক ইট। কাষলৈ আহা, কাম নিয়েৰ। বাহিৰত গৈ অপেক্ষা কৰা, ৱেইট আউটছাইড। ওপৰলৈ যোৱা, গ' আপ। তললৈ যোৱা, গ' ডাউন। নামি যোৱা, গেট অফ। সাজু হোৱা, বি ৰেডি। মনে মনে থকা, কিপ কোৱাইট। সাৱধান হ'বা, বি কেয়াৰফুল। লাহে লাহে ব'লা, গ' শ্ল'লি। এতিয়াই যোৱা, গ' এট ওৱান্স। ইয়াত ৰ'বা, ষ্টপ হিয়াৰ। পোনে পোনে যোৱা, গ' ষ্ট্ৰেইট। গুচি যোৱা, গ' আৱে। বাহিৰলৈ যোৱা, গেট আউট। ভালকৈ চাফা কৰা, ক্লিন প্ৰপাৰলি। নাযাবা, ডোণ্ট গ'। পাহৰি নাযাবা, ডোণ্ট ফৰগেট। এইটো নাভাঙিবা, ডোণ্ট ব্ৰেক ইট। মোক আমনি নকৰিবা, ডোণ্ট ডিষ্টাৰ্ব মি। আকৌ চেষ্টা কৰা, ট্ৰাই এগেইন। লৰচৰ নকৰিবা, ডোণ্ট মুভ। সোনকালে আহিবা, কাম চুন। আগলৈ চোৱা, লুক এহেড। আগবাঢ়া, গ' এহেড। উভতি যোৱা, গ' বেক। উভতি অহা, কাম বেক। ভাবি চিন্তি ক'বা, থিংক বিফৰ ইউ স্পীক।